নমস্কাৰ এয়া কে কেছ ব্লক শপতগ্ৰাম এইটো ভিডিঅ'ত আলোচনা কৰিম ষষ্ঠ শ্ৰেণীৰ সংস্কৃত চতুৰ্দশ পাঠ অহিলাবাই হলকৰৰ প্ৰশ্নৰ উত্তৰবিলাক এক নম্বৰৰ ক নম্বৰ যিটো উত্তৰ সেয়া হ'ব আনন্দ ৰাও খ নম্বৰৰ উত্তৰ হ'ব মলহাৰাও মহোদয়স্য আৰু গ নম্বৰৰ উত্তৰ হ'ল বাজীৰাও পেশৱা ৰঘুনাথ ৰাও কেৱল ৰঘুনাথ ৰাও বুলি লিখিলেও চলিব তাৰপিছত ঘ নম্বৰৰ উত্তৰ হ'ল দয়ালু ওংগ নম্বৰৰ উত্তৰ অহিল্যাবাই হলকৰ তারপর এইবার দুই নম্বর যাম দুই নম্বৰৰ প্রথম যিটো প্রশ্ন আছে তার উত্তৰটো হল শিবাজী মহারাজস্য স্বাজ্য সংস্থাপনে মল্হার রাও হলকরেেশ নাম প্রসিদ্ধম আস্তি নম্বৰৰ উত্তর হল অহিল্যাবাই হলকরেশ্য বিবাহ খণ্ডে রাও মহোদয়ন সহ অভাবত গ নম্বর প্রশ্নের উত্তর হল সা কুলবধু ইব স্ব শশ্রু শ্বশুর সেবা আকারত আর ঘ নম্বর উত্তর সা প্রভুচরণেশু স্বজীবনা অর্পিত নম্বর প্রশ্নটার উত্তর হল মুসলিম আক্রান্ত মন্দিরা জাতা আর এবার নম্বর প্রশ্ন যা খালি প্রায় ক নম্বর উত্তর হল অহিল্যাবাই হলকরহ মহাদেবা লকপাবনা নাম ধানতী তারপর হল সা পরম ঈশ্বর ভক্তা আসিত গ হল তস্য শাসনে জনা সন্তুষ্টা আসন ঘ নম্বৰ শ্বাযদ্ধায় ষান্ন্যা অহমদ আৰু ঊন নম্বৰ প্ৰশ্নৰ উত্তৰ হ'ল শ্বা মহিলাকাশে দেদিপ্যমান নক্ষত্ৰমীৱ বিৰাজতে এইবাৰ গৈছোঁ চাৰি নম্বৰৰ উত্তৰ শ্বেৱয়া শেৱা শব্দৰ তৃতীয় এক বচন কাৰণাত কাৰণম শব্দৰ পঞ্চমী এক বচন ব্যৱহাৰে ব্যৱহাৰ শব্দৰ সপ্তমী এক বচন চৰণেশু চৰণ শব্দৰ সপ্তমী এক বচন মন্দিৰানম মন্দিৰম শব্দৰ ষষ্ঠী বহু বচন আৰু পাঁচ নম্বৰ প্ৰশ্নৰ উত্তৰ হ'ল আশীৎ অস্তি অপশ্যৎ পশ্যতি অভৱৎ ভৱতী অকৰৎ কৰতি অজনায়ত জনয়তী যদি সেই ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব লগতে কোনোবাই যদি নতুনকৈ চেনেলটো চাই আছে তেন্তে ছাবস্ক্ৰাইব কৰি ৰাখিব আজিলৈ এইখিনি ধন্যবাদ